হেল্ল' ফ্ৰেণ্ডছ, ছ' মই আজি ইউটিউবৰ জৰিয়েদি সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা ভিডিঅ' বনাবলৈ গৈ আছোঁ। এণ্ড আই উইল বি গোয়িং টু স্পীক ৰিগাৰ্ডিং দ্য স্কোপ অফ বটানী। উদ্ভিদ বিজ্ঞান বিভাগত আমি অধ্যয়ন কৰাৰ পিছত আমি ভৱিষ্যতত এই বিষয় লৈ পেলাই আমি কি হ'ব পাৰোঁ বা কি পঢ়িব পাৰোঁ বা এই বিষয়টো লৈ পেলাই আমাৰ জীৱনটোক কেনেকৈ আমি সহায় লাভ কৰিব পাৰোঁ। চ' ফাৰ্ষ্ট অফ অল আমি বহুতে ভাবোঁ যে উদ্ভিদ বিজ্ঞান ইজ ওৱান অফ দ্য ভেৰি ইজিয়েষ্ট ছাবজেক্ট, উইচ ইজ টোটালি এ ৰং থিং। উদ্ভিদ বিজ্ঞান বটানী হ'ল এটা টোটালি প্ৰেক্টিকেল ফিল্ড, প্ৰেক্টিকেল ছাবজেক্ট। আমি যিমানখিনি এই ছাবজেক্ট পঢ়াৰ সময়ত এনজয় কৰিব পাৰোঁ এই ছাবজেক্ট লৈ পেলাই, সিমানেই আমাৰ কাৰণে বুজাটো ইজি হ'ব। ফৰ এক্সাম্পল, আমি যদি ক্লাছৰুমৰ খিৰিকীৰ বাহিৰৰ ফালেদি আমি চাই পেলাই যদি আমি চাওঁ, তাত আমি ডাইকট, মনোকট, একেবীজি পত্ৰী, দুইবীজি পত্ৰী, বিভিন্ন ধৰণৰ গছ গছনি আমি চাব পাৰোঁ। প্ৰেক্টিকেলি আমি যদি এইবোৰ কথা যদি ফিল কৰিব পাৰোঁ, তেনেহ'লে সেই কনচেপ্টবিলাক ক্লিয়াৰ হৈ যাব। চ' এই ছাবজেক্টটোক আমি যদি বাৰ্ডেন হিচাপে যদি লওঁ, তেনেহ'লে এই ছাবজেক্ট আমি ভালদৰে বুজিব নোৱাৰোঁ আৰু আমি ইণ্টাৰেষ্ট ডেভেলপ কৰিব নোৱাৰোঁ। চ' মাই ষ্টুডেণ্টছ, মাই ডিয়াৰ ফ্ৰেণ্ডছ, আমি যদি এই ছাবজেক্টক উইথ ইণ্টাৰেষ্ট যদি আমি ষ্টাডি কৰোঁ, দেন ইয়াৰ যিটো প্ৰস্পেক্টছ, ইয়াৰ যিটো কেৰিয়াৰ প্ৰস্পেক্টছ আনলিমিটেড প্ৰস্পেক্টছ আছে। ফৰ এক্সাম্পল, প্ৰথম কথা, আমি বটানী লৈ পেলাই বটানীত ডিগ্ৰীত মেজৰ ছাবজেক্ট লৈ পেলাই আমি মাষ্টাৰ ডিগ্ৰী কৰিব পাৰোঁ। মাষ্টাৰ ডিগ্ৰী বটানী কৰাৰ পিছত আমি লেকচাৰাৰশ্বিপ আমি হ'ব পাৰোঁ, লেকচাৰাৰশ্বিপৰ কাৰণে আমি জইন হ'ব পাৰোঁ, আমি বটানী ৰিলেটেড হায়াৰ ৰিচাৰ্চ আমি কৰিব পাৰোঁ। আৰু বটানী হ'ল নট আ ছিংগল ছাবজেক্ট, ইয়াত বিভিন্ন ছাবজেক্টত সোমাই আছে। বটানীৰ ভিতৰতেই আমি যিমান হায়াৰ ষ্টাডিজৰ ফালে গৈ থাকোঁ, সিমানেই তাত নম্বৰ অফ স্কোপছ ওলাই থাকিব। যেনে নম্বৰ ওৱান টেক্সনমি, ইক'লজি, মাইক্ৰ'বায়'লজি, বায়ো ইনফৰ্মেটিক্স, বায়'টেকনলজি, বায়'চায়েন্স, তেনেকুৱা ধৰণৰ বিভিন্ন ছাবজেক্ট, পেলেনলজি, পমলজি, এগ্ৰিকালচাৰ, বায়'টেক এগ্ৰিকালচাৰ, এইবিলাক বিভিন্ন ধৰণৰ স্কোপ আমাৰ ওলাই থাকিব এই ছাবজেক্ট লৈ পেলাই। এণ্ড এই ছাবজেক্টত আমি যদি নিজৰ ইচ্ছামতে অন্তৰৰ পৰা যদি ইয়াত নিজৰ ইণ্টাৰেষ্ট লৈ পেলাই আমি যদি ভালদৰে ষ্টাডি কৰিব পাৰোঁ, দেন দেয়াৰ আৰ লট অফ স্কোপছ। কম্পিটিটিভ এক্সামছৰ ফালেদি আমি যদি চাওঁ, বটানী ছাবজেক্টে আমাক ক'ত ক'ত সহায় কৰিব পাৰে। বটানী ছাবজেক্ট আমি যদি ভালদৰে কনচেপ্ট যদি আমাৰ ক্লিয়াৰ থাকে, ভালদৰে আমি যদি এই ছাবজেক্ট পঢ়া থাকে, তেনেহ'লে প্ৰত্যেকটো কম্পিটিটিভ এক্সামছত এনভাইৰনমেণ্টেল ছায়েন্সৰ কুৱেশ্যনছবিলাক, বেচিক ছায়েন্সৰ কুৱেশ্যনছবিলাক আমি সহজভাৱে এইটো কৰিব পাৰোঁ। অলছো এই ছাবজেক্ট বটানী ছাবজেক্ট স্পেচিফিকেলি আমি ইউ পি এছ চি, এ পি এছ চি নিচিনা প্ৰশাসনিক বিষয়ৰ এক্সামতো আমি এই ছাবজেক্ট ভালদৰে আমি মুখ্য ছাবজেক্ট হিচাপত আমি ল'ব পাৰোঁ। ফৰ ইনষ্টাম্প, মোৰ নিজৰে অপশ্যনেল ছাবজেক্ট বটানী আছিল এ পি এছ চিত, তেনেকৈ বটানী ছাবজেক্ট লৈ পেলাই আমি ইউ পি এছ চি এক্সাম ক্ৰেক কৰি আছে বহুতে, আৰু ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিছ এক্সামিনেশ্যন, আসাম ফৰেষ্ট ছাৰ্ভিছ, এনেকুৱা ধৰণৰ যিটো ফৰেষ্ট ৰিলেটেড যিটো ছাৰ্ভিচেছ আছে, তাত বটানী অতি গুৰুত্বপূৰ্ণ হয়। কাৰণ এই বটানী ছাবজেক্ট থাকিলে আমাৰ এক্সাম ক্লিয়াৰ কৰাটো সহায় হ'বই, লগতে আমি যেতিয়া ছাৰ্ভিচত সোমাই যাওঁ, ডি এফ অ'ৰ ছাবজেক্ট ছাৰ্ভিচ হওক বা ফৰেষ্ট ৰেঞ্জাৰ হওক বা ফৰেষ্টাৰ হওক, ইয়াত আকৌ আমি তাত গৈ পেলাই বটানী ছাবজেক্টহে পঢ়িব লাগিব। চ' আমি ডিগ্ৰীত যদি ভালদৰে বটানী পঢ়া থাকে, আমাৰ কনচেপ্ট যদি ক্লিয়াৰ থাকে, আমাৰ ইণ্টাৰেষ্ট যদি থাকে, তেনেহ'লে নিশ্চয় এই ছাবজেক্টটোক লৈ পেলাই আমি ভালদৰে কম্পিটিটিভ এক্সামছটো ক্লিয়াৰ কৰিব পাৰোঁ। এতিয়া কথাটো হ'ল, বটানীত বহুতে ভাবে বটানী ছাবজেক্ট ল'লে আমি ইমানখিনিৰ ডিমাণ্ড হ'বনে নাই, বটানী লৈ পেলাই আমি কি কৰিম, এনেকুৱা ধৰণৰ বহুত ছাবজেক্ট থাকে। বহুতে ভাবে যে বটানী ছাবজেক্টৰ যদি আমি মেজৰ ছাবজেক্ট যদি লওঁ, তেনেহ'লে আমাৰ একো ভাল ইনকাম চ'ৰ্চ নহ'ব, এইবিলাক চব মিছা কথা হয়। বিকজ আমি যদি ভালকৈ জানো, বটানীৰে আমাক ছেল্ফ এমপ্লয়মেণ্ট কৰা সুযোগো দিয়ে। বটানী পৰা যদি থাকে, উই উইল বি ষ্ট্ৰং ৰিগাৰ্ডিং দ্য কনচেপ্ট অফ অৰ্গেনিক ফাৰ্মিং। অৰ্গেনিক ফাৰ্মিঙক লৈ পেলাই আমি ছেল্ফ এমপ্লয়মেণ্ট হ'ব পাৰোঁ। বি এছ চি এগ্ৰিকালচাৰ লৈ পেলাই আমি ছেল্ফ এমপ্লয়ড হ'ব পাৰোঁ। আজিৰ যুগত আমি চবেই জানো অৰ্গেনিক ফাৰ্মিঙৰ ইম্পৰ্টেঞ্চ। অৰ্গেনিক ভেজিটেবলছেই হওক, অৰ্গেনিক খেতি হওক, ইয়াৰ বিষয়ত আমি চবেই আমি লাভ, এভৰিবডি নিডছ অৰ্গেনিক ভেজিটেবলছ, অৰ্গেনিক ফ্ৰুটছ এটচেট্ৰা। অনলি এ ৰিয়েল বটানিষ্ট, ৰিয়েল এগ্ৰিকালচাৰিষ্ট কেন ডু দিট উইথ হাই নলেজ অফ বটানী। দেয়াৰফৰ মই ছাজেষ্ট কৰিছোঁ, এই ছাবজেক্টক আমি যদি ষ্ট্ৰংলি উইথ
ইণ্টাৰেষ্টলি ইণ্টাৰনেল ইণ্টাৰেষ্ট লৈ পেলাই আমি যদি ষ্টাডি কৰোঁ উইদাউট দ্য ফ'ৰ্চ অফ আদাৰ্ছ, জেনেৰেলি আমি বটানী ছাবজেক্টটো তেতিয়াই লোৱা যায় যেতিয়া আমি ফিজিক্সত যেতিয়া মেজাৰ আমি নাপাওঁ, কেমিষ্ট্ৰিত যেতিয়া মেজাৰ নাপাওঁ, মেথামেটিক্সত মেজাৰ যেতিয়া নাপাওঁ, তেতিয়া লাষ্টত গৈ পেলাই আমি বটানী লওঁ। কিন্তু হায়াৰ ছেকেণ্ডেৰী লেভেলত বহুত ষ্টুডেণ্টছ আছে যোনে বটানী যে মই মেজৰ ছাবজেক্ট ল'ম বুলি কোনেও নপঢ়ে। আমাৰ ভুল তাতে হয়। বটানিক ন' ডাউট মই বটানী পঢ়িব লাগে বুলি মই নকওঁ, কিন্তু বটানী এনেকুৱা এটা ছাবজেক্ট য'ত লট অফ স্ক'পছ থাকিব, কাৰণ দ্য ৱৰ্ল্ড ডিপেণ্ডছ অপন বটানী। বিকজ আমি যিটো ফ্ৰুটছ, যিটো ফুড মেটেৰিয়েলছ, ক্লথিংছ, অক্সিজেনছ এণ্ড লটছ অফ টপিক্স যিটো আছে বটানীৰ ওপৰত ৰিচাৰ্চ হৈ আছে, আৰু সেই ৰিচাৰ্চৰ এতিয়ালৈকে অন্ত হোৱা নাই। So there are a lot of scopes regarding the field of research and studies, regarding competitive exams of forest rangers or exam or paramakori forest department or exams bilag. And the most important aspects of botany is that natural NGOs bilakot botany bilakot bahut demand thake. Nije nije eta photography koribo pari, natural photography, wildlife ecology loi pela ami NGO khulibo paru. So these are the things, tourism development, rural tourism, অৰ্গেনিক টুৰিজম, এইবিলাক আমি যদি কৰোঁ ছেল্ফ এমপ্লয়মেণ্টৰ ইয়াত সুযোগ থাকে। চ' উইথ ইণ্টাৰেষ্টলি আমি যদি বটানী ছাবজেক্টটো যদি লোৱা হয়, আমি যদি ষ্টাডি কৰোঁ, তেনেহ'লে মই ভাবোঁ ইয়াত এইটো ছাবজেক্ট লৈ পেলাই কোনেও যে ভৱিষ্যতৰ কাৰণে চিন্তা কৰিব নালাগে। এম এ চিৰিয়েলি ডিগ্ৰী পাছ কৰি পেলাই যদি এম এছ চিও যদি কৰে বটানী লৈ পেলাই, আৰু যদি নেটছলৈ যদি ক্লিয়াৰ কৰে, দেন 100% you can be assured of yourself that you'll be getting assistant professor job in all the reputed colleges. Ami noporu karone eneka hoy ami botany to accidental subject hisabe jodi long tenhole scope to poa chances kom thake, kintu ami jodi internal or pora ei subject ot strongly ami jodi study koru tenhole yat unlimited scopes bilak ase. So my friends, moi akha koru je mor ei video pora apnalokor jitu misconception আছে ৰিগাৰ্ডিং ছাবজেক্ট বটানী, যে সেইটো বটানী ছাবজেক্ট কেৱল হায়াৰ ছেকেণ্ডেৰীৰ পৰা মেডিকেল এণ্ট্ৰেঞ্চৰ কাৰণেহে বটানী ইম্পৰ্টেণ্ট, তাৰপিছত আমাৰ বটানীৰ ইমান স্ক'প নাই, এনেধৰণৰ যিটো মিছকনচেপশ্যন আছিল, মই ভাবোঁ এইটো ভিডিঅ'ৰ পৰা সেই তেনেকুৱা ধৰণৰ কনচেপশ্যনটো আউট হৈ যাব। এণ্ড আই হোপ যোনে যোনে এই ভিডিঅ' চাব, ইয়াৰ পিছত যদি বটানী ল'ম বুলি ভাবিছে ফিউচাৰত, দে উইল গেট ম'ৰ কনফিডেঞ্চ, এণ্ড দ'জ হু আৰ ষ্টাডিং বটানী, দে উইল অলছ' গেট ম'ৰ কনফিডেঞ্চ ৰিগাৰ্ডিং দ্য ছাবজেক্ট। এণ্ড আই উইচ ইউ অল দ্য বেষ্ট, those who are studying in this subject, those who are going to study in this subject. And with this, I request each and every one of you to subscribe this YouTube channel and to share more and more, so that I can upload more and more videos regarding various career options, regarding various career prospects and all the important motivational and inspirational lectures and videos. Thank you.